ভাষাত আৰু সৰুৰ পৰা ল'ৰাকেইটাই বহুত কষ্ট কৰিলে বাপেকৰ লগত কোৰ মাৰিবলৈ যায় পঢ়ি তাতে কোৰ মাৰিবলৈ যায় দুমুঠি দুমুঠি কঠীয়া কাণত লৈ লৈ পথাৰত পেলাইগৈ বাপেকৰ লগত তাৰপৰা ম'হৰ হাল বায় সিহঁতি বাই বাই অভ্যাস কৰিলে অভ্যাস কৰাৰ পাছত আৰু স্কুললৈও যায় বোকাই পানীয়ে একদম ভৰি হাত নুধুৱে আৰু গাটো ধুৱে আৰু বোকা ঘঁহিবলৈ সময় নাই সিহঁতৰ তেনেকৈ গুচি যায় মই আকৌ ওলাই চাওঁ আলিঘাটত মই তহঁতি ইমান লেতেৰা পেতেকৈ গৈছোঁ তহঁতি ডেকা হৈছোঁ নহয় এতিয়া অকণমান ভালকৈ গাটো ধুই যাবিচোন সেনেকৈ বুলি কওঁ আৰু তেতিয়া হ'ব হ'ব আমি পঢ়িব পাৰিলে হ'ব আমি তাইপতে যাম সেনেকৈ কয় সি সেনেকুৱা সেনেকুৱা কয় তাৰপৰা আমাৰ আকৌ বিহাৰী ধান কৰে নহয় আগতে পানীত ইমান দহত বিহাৰী ধান কৰিবলৈ যায় বিহাৰী ধানৰ হেৰি কঢ়িয়াবলৈ যায় আৰু এনেকৈ ডাঙৰ মেলি থয় ডাঙৰ মেলিলে দুইটা ডাঙৰী ধান দাঙি আনে আৰু ডাঙডাল দাঙি ৰেডিঅ'টো লৈ আনে দেই ৰেডিঅ'টো ৰেডিঅ'টো খেল খেল খুব খেল হেৰি চলি আছিলে হেনো তেতিয়া ক্ৰিকেট খেল ৰেডিঅ'টো বেগ এটা এটা ভৰাই লৈ হেৰি কৰি লৈ দুইটা অনা নিয়া কৰে ধান পথাৰৰ পৰা ঘৰলৈ ঘৰৰ পৰা পথাৰলৈ তেনেকৈ অহা যোৱা কৰি কৰি শুনি থাকে মই তহঁতক কওঁ ঐ মই এতিয়াও কওঁ তহঁতৰ বোলো সেই তেতিয়া দিনটোলৈ মনত পৰে নপৰে সেনেকৈ বুলি কওঁ পৰে বুলি কয় আৰু ডাঙৰটোৱে হাঁহে আৰু সি সি অলপ ৰাংঘালি আৰু তাৰপৰা ইয়াকো কওঁ অঁ মইনা মইনা ডাঙৰকেইটাইচোন ইমান খেতিপথাৰত আহি গ'লে তুমি যাবান যোৱা খেতিলে তাৰপৰা সেই বাপেকে লগ ধৰে ব'ল মইনা কঠীয়া ফেৰা বাই পেলাই দিয়ে মই বান্ধি ইমানখিনি ইমানকৈ বান্ধি দে ধান কঢ়িয়াই কঢ়িয়াই নি পথাৰৰ পৰা আনে ঘৰলৈ সেনেকৈ আনি আনি অভ্যাস কৰিলে ইয়ো খেতিপথাৰত লাগিলে লাগি মেলি পঢ়ি শুনি মেট্ৰিক পাছ কৰি আৰু কৰি এতিয়া এইটো মুহূৰ্তত বহুত ভাল লাগিছে এইটো ক্ষেত্ৰত মই সিহঁতক বহুত কষ্ট কৰি আগুৱাই নিছোঁ যিহেতু মই আমাৰ মালিক অকলশৰীয়া তেখেত তেখেতৰ ককাই ভাই নাই তেখেত অকলশীয়া মোৰ সন্তান পাঁচটি পাঁচটি সন্তানক পঢ়ুৱাই পঢ়ুৱাই শুনাওঁতে বহুতখিনি কষ্ট হৈছিলে আমাৰ আৰ্থিক দিশত আমাৰ বহুত কষ্ট হৈছিলে মাজে মাজে আমাৰ মাটি বায়ু বন্ধক দিবলগীয়া হৈছিলে সিহঁতক পঢ়াবৰ সময়ত তাৰপৰা যেনেকৈ পাছত ইটোৰ পাছত সিটোৱে চাকৰি পাই গ'ল তেতিয়া আমাৰ অকণমান মানে উপকৃত হ'লোঁ আৰু তাৰপাছত এতিয়া সৰুটো ল'ৰাক পঢ়াইছিলোঁ সি বি এছ চি পাছ কৰিলে বি এছ চি পাছ কৰাৰ পাছত সি এছ আইৰ কাৰণে ইণ্টাৰভিউ দিবলৈ আগবাঢ়িলে এতিয়া এই ইণ্টাৰভিউত সি সফল হৈছে ভাল লাগিছে মোৰ এই ক্ষেত্ৰত অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰক ধন্যবাদ দিছোঁ যিহেতু মই আজি পাঁচটা সন্তানক ঘৰৰ পৰা আই মাতৃ সেৱা কৰিবলৈ আগুৱাই দিছোঁ মই কি ক'মনো বাৰু হয় এতিয়া ধৰি লওক মোৰ ল'ৰা গোটেই পাঁচজন পাঁচজনেই ডিফেন্সৰে আৰু চাকৰি আৰু গতিকে তেওঁবিলাক এটা কপালত এইটোৱে লিখি আহিছিলে বেলেগ চাকৰি নিলিখিলে ভবাই গতিকে অসম চৰকাৰক কাৰণে বন্দুক ধৰিবৰ কাৰণে মানে কপালত লিখি আহিছিলে গতিকে তেওঁবিলাকে এতিয়া মানে তেনেকৈ পাইছে এতিয়া তিনিজন মোৰ কনিষ্টবলত আৰু এজন মানে চেণ্ট্ৰেলৰ ডিফেন্সৰ আৰু এতিয়া একেবাৰে সৰুজনে পাইছে এছ আই হেৰিয়াত মানে